to my channel. So আজি হৈছে আমাৰ বছৰটোৰ মাঘ বিহু আৰু মাঘ বিহুৰ আজি উৰুকাৰ নিশা। তো আজি উৰুকা বুলি লাষ্ট যোৱা বছৰৰ ভিডিঅ'ত আপোনালোকে দেখিছে চাগে চাইছিলে চাগে যে উৰুকাৰ লাষ্ট ভোগালীটো মানে দেখা হৈছিল অলপ সৰুকৈ প্ৰিপেৰেশ্যন। তো এইবাৰো তেনেকুৱাই, খালি ইমান ডাঙৰ হোৱা নাই, এইবাৰ ঘৰতে খাইছোঁ। আৰু উৰুকা বুলি অলপতো গোটোৱা হয়, ধৰি লওক মাছ মাংস অলপ বেছি আইটেম। সেইকাৰণে আপোনালোকক দেখাম যে আজি কি ডিছ হেৰি কৰিছোঁ। মই আজি এটা ডিছ বনাবলৈ ট্ৰাই কৰিছোঁ, সেইটো হৈছে চিকেন বাৰ্বিকিউ দি পেলাই গ্ৰিল কৰি আপোনালোকক দেখাই আছোঁ ৰেচিপিটো। আৰু উৰুকা বুলি আৰু আছে আইটেম, মই জাষ্ট এনেই চিকেনটো এতিয়া গ্ৰিল কৰি লওঁ। এতিয়া তাৰপিছতে হাঁহ আছে, মাছো আছে। প্ৰথমতে এইটো কৰি লওঁ আইটেম, চাই থাকক ভিডিঅ'টো। কি কৈছে?